যোৱা বছৰটো যিহেতু লকডাউনে আছিল, একো অনুষ্ঠানো নহ'ল, কিবাও নহ'ল, এইবেলিও যদিও এটা সংকটময় পৰিস্থিতিৰ সৃষ্টি হৈ আছে, তথাপি আমি আখৰা আৰম্ভ কৰিছোঁ। দেখা যাওক কি হয়, বিহু এতিয়া লকডাউনে হয়নে বিহু হয় আমিও নাজানো, চৰকাৰে গাইডলাইন দি আছে, তথাপি দেখা যাওক কি হয় আৰু। হয় মানে কি অকল বিহু বুলি নহয়, এইটো আচলতে আমাৰ অসমীয়া জনগোষ্ঠী, মানে কি যিকেইটা জনগোষ্ঠী আছে অসমত, মানে বড়ো হওক, ৰাভা হওক, কাৰ্বি হওক, মিচিং হওক, প্ৰায় গোটেইকেইটা জনগোষ্ঠীৰে কিছু অলপ হ'লেও আভাস আমি ইয়াতে দিবলৈ চেষ্টা কৰিছোঁ। এই দলটোৰ যিখিনি সংগীত, সেই সংগীত বা ডান্সেদি সেইখিনিতে আমি দিবলৈ চেষ্টা কৰিছোঁ। মানে কথাটো হ'ল গোটেইখিনি অসমক লৈ হৈছে, গোটেই অৰ্কেষ্ট্ৰাটো অসমক লৈ আমি মানে কি কৰিব চাইছোঁ। নিমন্ত্ৰণী আহিছে, হয় বহাগৰ বহুতকেইটা অনুষ্ঠানত এতিয়ালৈকে কৈছে আমাক, অনুষ্ঠান পৰিৱেশনৰ কাৰণে আমন্ত্ৰণ দিছে। তাৰোপৰি যিহেতু সংকটময় পৰিস্থিতিৰ সৃষ্টি হৈয়ে আছে, কোনোবা বিহু এতিয়া পাতিবনে নাপাতিব তেনেকুৱা পৰিস্থিতি হৈ আছে, গতিকে দেখা যাব।